পিঠাগুড়িৰ এই নিমখীয়া ৰেচিপিটো বনাবৰ বাবে আমি পিঠাগুড়ি লৈছোঁ 1 বাটি, কেঁচা জলকীয়া, পিঁয়াজ, নৰসিংহৰ পাত লৈছোঁ আৰু অকণমান মছলা লৈছোঁ। প্ৰথমতে আমি পিঠাগুড়িখিনি এটা বাটিত এনেদৰে লৈ ল'ম। মই পিঠাগুড়িখিনি মিক্সিত গুড়ি কৰি লৈছিলোঁ। ইয়াতে কাটি থোৱা পিঁয়াজখিনি আমি দি দিলোঁ। কেঁচা জলকীয়াখিনিও আমি দি দিলোঁ। এতিয়া নৰসিংহৰ পাতখিনিও ইয়াতে আমি দি দিম। নিমখ অকণমান দি লৈছোঁ। এয়া অকণমান বেকিং সোডা দিছোঁ। এয়া জিৰা গুড়ি, এয়া অকণমান জালুকৰ গুড়ি দি লৈছোঁ এচিকুটমান। এতিয়া এই গোটেই মিশ্ৰণখিনি আমি অকণমানকৈ পানী দি মিহলাই থাকিম। মিশ্ৰণটো বৰ বেছি ডাঠো কৰিব নালাগে আৰু বৰ বেছি পাতলো হ'ব নালাগে। এনেদৰে কমকৈ আমি পানী দি মিশ্ৰণটো বনাই ল'ম। ইয়াতে ইচ্ছা কৰিলে অকণমান হালধি গুড়ি দিব পাৰে। মই অলপমান হালধি গুড়ি ইয়াতে দি লৈছোঁ। এতিয়া গোটেইখিনি আকৌ এবাৰ ভালদৰে মিহলাই ল'ম। এতিয়া এইখিনি আমি অকণমান সময় ঢাকনি লগাই থৈ দিম। এখন কেৰাহীত আমি তেল গৰম হ'বলৈ দিম, প্ৰায় 1 কাপ। জুইৰ ফ্লেম প্ৰথমতে আমি হাই কৰি লৈ তেলখিনি ভালদৰে গৰম হ'বলৈ দিম। এতিয়া ঢাকনি গুচাই আমি মিশ্ৰণটো এবাৰ ভালদৰে লৰাই দিম। ডাঠ হোৱা যেন পালে অকণমান পানী মিহলাই দিব পাৰিব। এতিয়া আমি জুইৰ ফ্লেম একেবাৰে ল' কৰি দিম আৰু পিঠাকেইটা গোল হেতাখনেৰে এখন-এখনকৈ আমি তেলত ভাজি ল'ম। এনেদৰে আমি হেতাৰে মিশ্ৰণখিনি তেলত দি লৈছোঁ। লগে লগে লুটিয়াই নিদিব। অকণমান দেৰিকৈ লাহে লাহে পিঠাটো লুটিয়াই দিব। এয়া অকণমান সময় ভজাৰ পাছত আমি পিঠাটো লুটিয়াই দিলোঁ। এনেদৰে আমি কম জুইত গোটেইকেইটা পিঠা এটা এটাকৈ ভাজি ল'ম। আবেলি চাহৰ সৈতে খাবলৈ বৰ সোৱাদ লগা হয়। গতিকে এই নিমখীয়া পিঠাটো আপোনালোকেও এনেদৰে ঘৰত এবাৰ বনাই খাই চাব পাৰে।
আমাৰ নিমখীয়া পিঠাৰ ৰেচিপি হৈ গ'ল। গৰমে গৰমে চাহৰ সৈতে পৰিৱেশন কৰিব পাৰি। ৰেচিপিটো চাই কেনেকুৱা পালে জনাব। চাই কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ।